নমস্কাৰ নমস্কাৰ গুৱাহাটী দূৰদৰ্শনৰ মজিয়ালৈ আপোনাক স্বাগতম জনাইছোঁ আপোনাৰ নাম ক'লেই মানুহে গম পাব যে আপুনি কোন শ্ৰীযুত প্ৰভাত শৰ্মা নামেই যাৰ পৰিচয় আপুনিনো কোন আপোনাৰ বিষয়েনো কি ক'ম আচলতে মই ঠিক কৰিব পৰা নাই যে এই মুহূৰ্তত মই কোন কি ক'ম বাঁহীবাদক শ্ৰীযুত প্ৰভাত শৰ্মাৰ বিষয়ে ক'ম নে সংগীত পৰিচালকজনৰ বিষয়ে ক'ম নে ৰসাল আড্ডাৰ ভঁৰাল শৰ্মাদেৱৰ কথা ক'ম নে লোকগীতৰ ওজা শৰ্মাদেৱৰ কথা ক'ম বৰগীতৰ কাণ্ডাৰী শৰ্মাদেৱৰ কথা ক'ম আজন্ম প্ৰেমিক শৰ্মাদেৱৰ কথা ক'ম নে সফল পিতৃ শৰ্মাদেৱৰ কথা ক'ম মই প্ৰথম প্ৰশ্নটো আপোনাক এইটোৱেই হেৰি কৰিবলৈ লৈছোঁ যে আপুনি নিজকে কি বুলি চিনাকি দি বেছি ভাল পায় মই চিনাকি দি ভাল পাওঁ মানে মই জনসাধাৰণ মানুহক আৰু বিশেষকৈ যিবিলাকে নিজৰ কৰ্ম কৰ্মস্থানবিলাক খুব ভালকৈ ৰাখেই কৰ্মবিলাক ঠিক কৰি ৰাখেই হয় নিজে চলিব পাৰে দেশৰ দশৰ তোমাৰ মোৰ তেওঁ তাৰ সকলোৰে উন্নতি কৰিব পাৰে হয় উৎকৰ্ষ সাধন কৰিব পাৰে মই সেইবিলাক পাতোঁ আপোনাৰ সেই বৰপেটাৰ সেই সৰু ল'ৰাজন সেই প্ৰভাত সময়ৰ পৰা আহি আজিৰ সময়ত এই সকলোৱে চিনি পোৱা সমাজে স্বীকৃতি দিয়া সমাজে সন্মান কৰা সমাজে শ্ৰদ্ধা কৰা অসম বাদেই ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত অসমক চিনাকি দিয়া আপুনি যিজন প্ৰভাত শৰ্মা এই গোটেই সাংগীতিক বা সামাজিক যাত্ৰাটোৰ প্ৰধান কাৰণ কি বুলি ভাবে আপুনি যে সফল হ'ল আপুনি তাৰ কাৰণ কি বুলি ভাবে আপুনি সফল আপোনাৰ মতে সফল হৈছোঁনে নাই নাজানো আমি কৈছোঁ যে আপুনি সফল হৈছে যদি সফল হৈছে বুলি আপুনি ধৰি লৈছে তেতিয়াহ'লে তাৰ মূল কাৰণটো কি বুলি ভাবে সফল সফল হোৱা বুলি মই ক'ব নিজকে ক'ব নোৱাৰোঁ আচ্ছা সফল হৈছোঁ মই যথেষ্ট হয় কিন্তু মই নিজকে ক'ব নোৱাৰোঁ ইয়াৰ কাৰণ হ'ল কি মোৰ নিজৰ চিন্তাধাৰা যিখিনি মই সফল হোৱাৰ কাৰণে যিখিনি কৰিব লাগে তাৰ কাৰণে যিখিনি মই কৰি আছোঁ আৰু সময়তে ৰাইজে যিখিনি জেগাৰ কথা ক'লে আপুনি সেইবিলাকৰ ৰাইজে বা অসমৰ ৰাইজ বিশেষকৈ যিখিনি মোক সহায় কৰিছে এইবিলাক মোৰ সফল হোৱা কামত সহায় কৰিছে মোৰ সফল হোৱা কামটো সংগীত হয় মই সেইটো সাধনা কৰাত তেওঁলোকে অৰিহণা যোগাইছে কাৰণে মই বোধ কৰোঁ না আপুনি আপুনি আচলতে খুব নিভাজ শিল্পী মানে ইমান আপোনাৰ হেৰি মানে আপুনি নিজক চিনাকি দিয়াটো প্ৰশ্নই নাহে আপোনাক সন্মুখত দেখি মই যি বহুত বছৰ পুৰণা এটা কথা মনত পৰিছে মই যিটো দৰ্শক শ্ৰোতাসকলে সেই কথাটো জনা দৰকাৰ আপোনাৰ কন্যা তৰালী শৰ্মা যেতিয়া ভাৰতীয় চলচ্চিত্ৰৰ সৰ্বভাৰতীয় শ্ৰেষ্ঠ নেপথ্য গায়িকা হৈছিল সেই খবৰটো দিবলৈ আপোনাৰ ঘৰলৈ মই যেতিয়া গৈছিলোঁ নিশা বাৰ বজাত তেতিয়া আপুনি প্ৰথম যিটো কথা মানে কৈছিল মইতো আচৰিত হৈছিলোঁ আপুনি কৈছিলে যে তাই এতিয়া পাব নালাগিছিল তাইৰ বয়স যথেষ্ট কম তাই যদি অহংকাৰ হয় ধ্বংস হৈ যাব আৰু সংগীত তাইৰ একো শিকা হোৱাই নাই এতিয়াও মই শিকি আছোঁ এইটো দুহেজাৰ তিনি চনৰ সম্ভৱতঃ কথা আকাশীতৰা কথাৰে এগৰাকী পিত মানুহ লোক এজন লোক কিমান ডাঙৰ শিল্পী হ'ব পাৰে যিয়ে নিজৰ জীয়েকে নেশ্যনেল বেষ্ট চিংগাৰ পাওঁতে এতিয়া পাব নালাগিছিল বুলি ক'ব পাৰে আচলতে শিল শিল্পী হ'বলৈ কি কি লাগে বাৰু শিল্পী হ'বলৈ সাধনা লাগে আৰু যথেষ্ট সাধনা লাগে হয় আৰু সেই সাধনাখিনিক মানে হেৰি কৰিবলৈ স্বীকৃতি দিয়াৰ কাৰণে হয় কিছুমান দৰ্শক লাগে হয় কিছুমান হেৰি লাগে ছাপৰ্টাৰ লাগে হয় তাৰে পৰা অনুপ্ৰেৰণা পাই নিজে নিজে আগবাঢ়ি যায় হয় সেনেকৈ কৰিব পাৰে আপোনাৰ মই যিমান পাৰোঁ অসমীয়াৰ সংগীতৰ জগতখনত আপোনাৰ মানে যিটো বৰঙণি আপোনাৰ বিচিত্ৰ ঠাইত আপোনাৰ খোজ মই ভাবোঁ আমি অকণমান লাহে লাহে যাওঁ যে প্ৰথমে আমি বৰগীতৰ কথা পাতিবলৈ লৈছোঁ আপুনি বৰগীত গাইছিল গায় আৰু গায়ো থাকিব বুলি কৈছে মোক বৰগীতৰ ক্ষেত্ৰত আমি দেখোঁ যে মহাপুৰুষ দুজনাৰ সেই সৃষ্টি এতিয়া কি হৈছে বিভিন্ন ঠাইত আপোনাৰ বৰপেটাৰ সুৰৰ লগত মাজুলীৰ সুৰ মাজুলীৰ সুৰৰ লগত কলিয়াবৰ সুৰ কিছু কিছু ক্ষেত্ৰত অলপ অমিল হয় তেতিয়া যিসকলে বৰগীত গায় বিশেষকৈ প্ৰতিযোগিতাত তেতিয়া সাংঘাতিক ধৰণৰ এটা হেৰি হয় মানে কোনটো আচলতে শুদ্ধ কোনটো ভুল এই বৰগীতৰ সুৰসমূহ এটা সুৰ কৰাৰ ক্ষেত্ৰত কিবা কৰিব নোৱাৰে নেকি বাৰু এটা সুৰ কৰা সকলোৱে মিলি হয় সত্ৰবিলাকৰ মহানবিলাকক মাতি আনে তেওঁলোকে এটা সুৰ বান্ধি ল'লে সেইটো একে হ'ব হয় কিন্তু কথা আৰু কি সৰু ক্ষেত্ৰত বৰগীতৰ ৰাগ আছে হয় ৰাগ শব্দটোৱেই ৰাগটো ৰাগ দিয়াৰ কাৰণে বৰগীতটোৰ যিটো ৰাগ দিয়া হয় সেই ৰাগটোৰ বিভিন্ন ধৰণৰ নোট থাকে বান্ধা ৰাগ থাকে কিছুমান সেই বান্ধা ৰাগবিলাকৰ ভিতৰত কিছুমান বেলেগ বেলেগ ৰাখে সেই ৰাগবিলাক কোনোবাই বৰপেটাত এনেকৈ গাইছে কমলাবাৰীত এনেকৈ গাইছে বৰদোৱাত এনেকৈ গাইছে পৰিৱেশন শৈলীটো বেলেগ হ'ব পাৰে বস্তুটো হয় অকণমান খুজিছো আপোনাৰ পৰা বৰগীত মোৰ পৰা হয়

সত্ৰৰ পৰিৱেশটো সৰুৰ পৰা পাইছিল আপুনি বৰপেটাৰ মানুহ আপোনাৰ ভাতৃ বৰপেটা সত্ৰৰ সত্ৰীয়া এতিয়া বৰগীতৰ পৰিৱেশৰ পৰা আপোনাৰ কামৰূপী লোকসংগীতৰ পৰিৱেশলৈকে আপুনি একদম আৰম্ভণিতে আপুনি বৰগীত আৰু কামৰূপীৰ লোকগীত এই দুইটা একেলগে মানে শিকা বা শুনা কামৰূপী লোকগীতৰ ক্ষেত্ৰত আপোনাক ক'বলগীয়া কি আছে বাৰু কামৰূপ লোকগীতৰ ক্ষেত্ৰত লোকগীত বুলি সৰ্বসাধাৰণে গোৱা গীত হয় আগৰ পৰা চলি অহা গীত হয় গতিকে এই গীতৰ যিবিলাক সৃষ্টি হৈছে বেছিভাগ গীতে মনত পেলাই থাকক বহুত হিট হৈছিল এটা সময়ত আচ্ছা হয় গতিকে সেইবিলাক গীত তাত ভেগাল নোহোৱাকৈ তাৰমানে গীত এটা গাওঁতে যদি তাৰ মাজত কিছুমান কাম লগাই গীতটোত অৰিজিনেল নাই কিন্তু শুনিবলৈ ভাল কাৰণে তুমি ভাল পোৱাৰ কাৰণে মই ভাল কাৰণে তাক কিছু কাম লগাই দিছোঁ সেই কাম লগাই দিয়াত কাম লগাই দিলে লোকগীতটো ঠিক নহ'ল লোকগীত লোকগীত হিচাপে থাকিব লাগে সৰ্বসাধাৰণে গাব পৰা গীত একদম চিধা গীত চিধা আৰু তাৰ কাম গিলাৰ এটা এটমচফেয়াৰ থাকে ভাত সানত ভাতৰ লগত আঞ্জাখিনি সানিলে যিটো সোৱাদ হ'ব সুদ হোৱা থাকে তাত বেলেগ সোৱাদ হ'ব একে ভাত আঞ্জা কিন্তু সেই বস্তুটো আধুনিক হ'ব নালাগে তাত কাম থাকিব নালাগে চিধা হ'ব লাগে আৰু

এটা গীত গাওঁ লোকগীত এটা কামৰূপী লোকগীত শংকৰদেৱ অঁ সেইটোৱেতো মই তাকে ক'ব খুজিছিলোঁ ইমান জনপ্ৰিয় গীত এইটো আমিও সৰুৰ পৰা শুনিছিলোঁ আমাৰ দেউতাহঁতে সৰু হে শংকৰ মানি ভকত মাটি আনি অৰি নাৰায়ণ নাৰায়ণ হে আজি মোৰ দেহাৰ নাই ভাল হে বাপুগণ শুনা হ'ব মোৰ বচন ই অ ৰমানন্দে বোলে পিতৃ ময়ো গ'লো অথগতি অ হৰিনাৰায়ণ নাৰায়নো বৰ দিয়া মই হ'লোঁ কুলৰ কলংক হে বাপু গদাহাবে মোৰ কামৰূপীৰ লগত বুলি কওঁতে আছিলে মনত পৰিছে মানে লোকগীত আপোনাৰ এটা গীত খুব জনপ্ৰিয় আমি সৰুতে আপোনাৰ যেতিয়া আপুনি পাঁচ ছয়জন্য দেৱগান্ধাৰ মানে গ্ৰুপ লৈ যায় তেতিয়া আপোনাক বহুত ফাংচনত মই দেখিছোঁ মঞ্চত যে আপোনাক সেই গীতটো গাব কৰিব তামোল চোৰৰ গীত এটা আছিলে আপোনাৰ যথেষ্ট হয় অকণমান দুটা শাৰী অলপ ধেমেলীয়া গীত ধেমেলীয়া গীত হয় হয় ঐ আহে তামোল চোত ভাল মানুহৰ বেশে ঐ আহে তামোল চোত ভাল মানুহৰ বেশে অ' হাতে টোকান কান্ধে চাটা মূৰে ৰাঙা টোপী অ হাতে টোকান কান্ধে চাটা মোৰে ৰাঙা টোপি অ কাঞ্চায় কাঞ্চায় চোৰে ফুৰে চুপি অ তামোল চোৰ ভাল মানুহৰ বেগে আপোনাৰ জীৱনটো আছিলে বিশাল নদীৰ দৰে আপোনাৰ মানে বিভিন্ন ঢৌ বিভিন্ন দিশ দুয়োটা পাৰে বিশাল সাম্ৰাজ্য আপোনাৰ আপুনি এখন সাম্ৰাজ্যৰ সম্ৰাট কিন্তু আপুনি নিজে থাকে একদম দিনহীন অন্ন মানে অন্নবিহীন প্ৰজাৰ লেখীয়া আপোনাৰ যিটো এই ঠিক সাংঘাতিক ধৰণৰ নমনীয় গুণ আপোনাৰ এই সাংঘাতিক ধৰণৰ নমনীয়তা আৰু মানে মানুহৰ প্ৰতি যিটো শ্ৰদ্ধা সকলো শ্ৰেণীৰ মানুহক আপুনি শ্ৰদ্ধা কৰে তেওঁ যিমানে সৰু মানুহ হওক যিমানে ডাঙৰ মানুহ হওক এই গোটেই গুণখিনিয়ে আপোনাৰ শিল্পীশলতাক আৰু অধিক সজীৱ সপ্ৰাণ আৰু উজ্জীৱিত কৰিছে গতিকে এইখিনিতে মই ভাবোঁ যে আমি অকণমান আগবাঢ়িলোঁ আকৌ অকণমান পিছ পৰিবলৈ ল'ৰা লাগিব প্ৰভাত শৰ্মা আৰু পাণলালাল ঘোষ এই দুয়োটা নামৰ সাংঘাটিক ধৰণে সম্পৰ্ক মই বহলাই নকওঁ আপুনিয়ে কওক যে পাণলালাল ঘোষ আৰু প্ৰভাত শৰ্মা পাণলাল ঘোষক মই পোৱা নাই হয় পাণলাল ঘোষৰ মই বাঁহে শুনিছোঁ হয় আৰু সেই দুদিন পৰাই মই বাঁহীটো মই ভালকৈ সি ক'বলৈ ল'লোঁ বাঁহীটো যেহেন মই বজাইছিলোঁ বহুত কিবা কিবি কম্পিটিশ্যন টম্পিটিশ্যন অলপ কম্পিটিশ্যন টুৰ্ণামেণ্ট স্কুল টুৰ্ণামেণ্ট আচৰামেণ্ট এইবিলাকৰ বাঁহী মই বজাই নাম কৰিছিলোঁ আৰু মোৰ এটা অহংকাৰ ভাৱ হৈছিল যে মই বৰ ভাল বাঁহী বজাব পাৰোঁ অকণমান আপোনাৰ এই কথাখিনি শুনিম তাৰ আগতে আমি আপোনাৰ সম্পৰ্কে এয মানে মানুহে এগৰাকী মানুহে কি কয় আপুনি শুনি লওকচোন বাৰু চাই লওক মোৰ দেউতা প্ৰভাত শৰ্মা মোৰ বন্ধু সৰুৰ পৰা তেওঁ সাধাৰণতে যেনেকৈ দেউতাকবোৰে ল'ৰা ছোৱালীক বহু কথা শিকায় মোৰ কেতিয়াও মনত নপৰে যে দেউতা বহি কিবা আলোচনা কৰিছে বা বহি ডাঙৰকৈ কিবা কথা কৈছে কিন্তু কৰ্মৰে শিকাইছিল সৰুৰ পৰা এই যে সৰু সৰু কামবোৰত গুৰুত্ব দিব লাগে সাধনা কিমান গুৰুত্বপূৰ্ণ জীৱন যে চিম্পলি থাকিব লাগে চিম্প্লি জীয়াব লাগে সাধাৰণভাৱে জীয়াব লাগে আৰু চিন্তাবোৰ বিশাল হ'ব লাগে এইবোৰ তেওঁৰ পৰা শিকিছোঁ কোনোদিন গান গানৰ ক্ষেত্ৰতো কোনোদিন বহি একো শিকোৱা নাই কিন্তু ৰিয়াজ কৰি থাকিলে সদায় আহি কয় এইটো ভুল হৈছে এইটো এনেকৈহে গাব লাগে তেওঁৰ পৰা সেইবোৰ শিকিছোঁ তেখেতে সদায় কয় যে শিল্পীৰ জীৱনত যিকোনো মানুহৰ জীৱনতে শিল্পী বুলিয়েই নহয় বিশেষকৈ শিল্পী এখন ভৰি সদায় খালত থাকে এখন বামত থাকে তাৰমানে সেই বেলেঞ্চিং যিটো এক্ট তেওঁৰ ফিল'চফি অফ লাইফ ইজ যিটো বেলেঞ্চিং এক্টত চলি থাকিব লাগে সেই বেলেঞ্চিং এক্টটো যদি মন আৰু মগজুৰ পৰা সঠিক হৈ থাকে তেতিয়াহ'লে জীৱনত মানুহ এজনে ঘাত প্ৰতিঘাত যিমান হ'লেও কিন্তু ধুনীয়াকৈ আগবাঢ়ি থাকিব পাৰে সেইটো তেখেতৰ পৰা শিকিছোঁ আৰু আটাইতকৈ যিটো ডাঙৰ শিক্ষা প্ৰভাত শৰ্মা মোৰ দেউতা আৰু বিশ বিশেষ সংগীতজ্ঞ প্ৰভাত প্ৰতিম পুৰুষ হিচাপে পাইছোঁ সেইটো হৈছে সময়ক আদৰ কৰা সময়ক শ্ৰদ্ধা কৰা নতুন বছৰৰ দিনাখন তাৰমানে একত্ৰিছ ডিচেম্বৰত সদায় বাৰটা বজাত দেউতাই শিকাইছিল যে এটা চাকি জ্বলাবা আৰু এটা সময়ক সেৱা কৰি শ্ৰদ্ধা কৰি বিদায় দিবা এটা সময়ক শ্ৰদ্ধা কৰি সেৱা কৰি মানে মাতিবা আহ্বান কৰিবা গতিকে সেই সময়ে সকলো আৰু সেই সময়তে আমাৰ চিন্তাবোৰ কিমান ধুনীয়া হোৱা উচিত সময়ক যদি শ্ৰদ্ধা কৰোঁ তেতিয়াহ'লে নিজে নিজে লাইনটো লাগি যায় তেওঁৰ ফিলচফি অফ লাইফ ইজ অল এবাউট ডেট একেবাৰে সাধাৰণভাৱে থাকে অথচ চিন্তাবোৰ ইমান নিজে থাকে অকলে থাকে অথচ পৃথিৱীখন তেওঁৰ বন্ধু সেয়াই হৈছে প্ৰভাত শৰ্মা সেয়াই সত্তা আৰু মই খুব আৱেগিক হৈ যাওঁ মোৰ ভণ্টী আমাৰ গোটেই ঘৰখন দুজনী মোৰ ভণ্টী আৱেগিক হৈ যাওঁ আৰু এটা আৱেগ তেওঁক লৈয়ে জীয়াই থাকোঁ তেওঁক লৈ আমাৰ গোটেইখিনি চলি থাকে আৰু আজি যে সংগীত কৰি আছো তেওঁ আৰু তেওঁৰ লগতে এগৰাকী এনেকুৱা মানুহ মোৰ মা ৰেণু শৰ্মা যাক লৈ আমাৰ পৃথিৱীখন ধুনীয়া এখন পৃথিৱী শৰ্মা

সময়ৰ সময়ৰ কথা কৈছে সময়ৰ গুৰুত্ব দিছে সময় মানুহৰ সময়ে বহুতখিনি কৰিব পাৰে এতিয়া যি এটা দিনৰ কথা ক'লে নতুন বছৰ প্ৰথম দিনটো বহুতে কিবা কিবি কৰে আৰু বহুত ধৰণৰ উৎসৱ কৰে কিন্তু মই কওঁ কি তেওঁলোকক কৈছোঁ কি যে তোমালোকে সেই সময় বাৰটা বজাত দিয়ে কৰে বহুত কিবা কিবি আনন্দ কৰে সেইটো আমাৰ নকৰি এশ অলপ ফুল আনি গোসাঁইৰ আগত দিবা আৰু এখৰ চাকি জ্বলাই নতুন বছৰক শুভেচ্ছা জীৱন তুমি আমাৰ গৃহলৈ আহা তুমি আমাক সকলোকে তুমি ভাল হেৰি আদেশ দিয়া উপদেশ দিয়া যাতে আমি আগবাঢ়ি যাব পাৰোঁ সেই চাকি গৰাকী তেওঁক হেৰি কৰা আৰু পুৰণ বছৰটো যে তুমি সুন্দৰভাৱে আমাক কৰিলা ভাল খেতি কৰিলা গতিকে তুমি যোৱা তেওঁক বিদায় দিলোঁ আৰু তেওঁক আদৰি দিলোঁ সেৱা কৰিলোঁ হয় আমি প্ৰভাত শৰ্মা আৰু পান্লাল ঘোষৰ কথা পাতি আছিলোঁ পান্লাল ঘোষৰ প্ৰসংগ কোৱাৰ আগতে আপুনি স্কুলীয়া জীৱন এই যে আপুনি পঢ়ি বেয়া পাইছিল তাৰপিছত অংকৰ উত্তৰ এইবিলাক আমি বহুত কথা জানো মানে আপোনাৰ পৰাই শুনিছোঁ কিন্তু এতিয়া আপুনি অকণমান যদি ৰাজহুৱাভাৱে ক'লেহেঁতেন মানুহে ভাল পালে হয় শুনি আপোনাক যে শ্ৰেণী কোঠাৰ পৰা বাহিৰ কৰি দিছিল শ্ৰেণীকোঠাৰ পৰা সেইখিনি কথা যিমানখিনি মনত পৰিছে তাৰমানে ৰাতিপুৱা উঠি আমি গৰীব মানুহ আমি সাধাৰণ মানুহ সেই সময়ত অঁ সেই সময়ত মাছ মাৰিব লাগে গৰু জ্বল দিব যাব লাগে খেতিত কাৰী কাম কাম কৰিব লাগে খৰি কাটিব লাগে সেই কথাখিনি যোগাৰ পোৱাই আমি ঘৰত দিব লাগে দিলেহে মায়ে ভাতকেইটা দিব পাৰে আমাক এইবিলাক কৰি কৰি কওঁ দুটাকে আৰু তাৰে মাজেদি স্কুললৈ যাওঁ অংক শাস্ত্ৰ মই ভয় পাওঁ অন্য কিবাকিবি পঢ়িছিলোঁ তেতিয়া পাপ ফাইভ ছিক্স থ্ৰী এম এন এম হেৰি তাৰপিছত যাই যেতিয়া বহোঁ তেতিয়া অংক বৰ ডাঙৰ কিতাপ এখন লৈ মোৰ ছাৰ আহে এজন ছাৰ আহে আহি আৰু কি আছে মানে অংক তেতিয়া আৰু চাই ক্লাছ টেনৰ ভিতৰত মইয়ে শেষত অহা মানুহ তাৰপৰা মই গাঁৱৰ পৰা আহিব লাগে গাঁৱৰ পৰা যোৱা বহুত আছে বহিব লাগে তেওঁ একজনেই তিৰটা কিবা চাৰিজনী মুনিষ এটা এক বিঘা মাটিৰ ধান পাঁচদিনত কাটিব পাৰে তিনিজনী মুনিষ আৰু সাতজনীক এনেকৈ এটা হেৰি কৰে পাৰ ডে কিমান তিনিজন পুৰুষ আৰু ছগৰাকী মহিলাই ধান ছী মহিলাৰ ছি বিঘা মই এনচাৰ দিছিলো ছাৰ এইটো কাটনা লৈ কাটনা লৈ কথা কেনেকুৱাকে কি জোখত কাটনা লৈ কথা কোনবাই একবিঘা মাটিৰ ধান সোনকালে কাটিব পাৰে কোনোবাই বেছি দেৰিকে কাটিব পাৰিব এইটো আমাৰ আৰু ডাঙৰ কথা হৈছে নন চেন্স বুলি কয় নন চেঞ্চ এনেকে কয় বোলে ছাৰ ননচেঞ্চ বুলি কয় মই কি কৈছো শুনক ধানটো যোনে কোনোবাই সোনকালে কাটিব কোনোবাই আৰু ডাঙৰ কথা হ'ল কি যোৱাৰ ধান যোনে কাটিছে সেই পইচাটো হিচাপতে তাক দিব নহয় আমাৰ কি দৰম হা এইও গেট আউট মই ভালে পালোঁ আৰু এইবোৰ কিতাপকেইখন লৈ আৰু ক্লাছৰ মাজে মাজে শৰ্মাক উলিয়াই দিলে এই প্ৰভাতক উলিয়াই দিলে এই হেৰিক উলিয়াই দিলে এনেকৈ ডাঙৰ ডাঙৰ ক্লাছৰ হেৰিবিলাকে এনেকৈ কয় আৰু আহি স্কুলৰ সন্মুখতে এখন জনতা চাহ দোকান আছিল তাত বহি কিতাপকেন মিঠাই থোৱা আলমাৰীটোৰ ওপৰত দলিয়াই দিলোঁ যে তাত বহি চাহৰ মালিক আছিল উপেন জনতা সেইটোকে বামুণ উলিয়াই দিলে বোলে ওলাই দিলোঁ বহ এই বোলে সেই দুপৰীয়া সময় হয় আৰু সেই ডিম্পুটো চাহ খাওঁ খাই মোৰ ককা কঁকালত এটা বাঁহী থাকে সৰু বাঁহী সেই বাঁহীটোত মই বৰগীতৰ সুৰ চুটিবিলাক বাঢ়োঁ অলপ সময় পালে মই য'তে থাকোঁ গৰু চাম মই যাওঁতে সেই বাঁহীটো উলিয়াই মই বজাওঁ সেই কৰি আৰু গানৰ স্কুল হয় গভৰ্ণমেণ্ট হাইস্কুল তাৰ পৰা একফাৰ্গমান দৌৰত সেই গানৰ স্কুলত গভৰ্ণমেণ্ট হাইস্কুলত যেতিয়া হ'ব তিনিটা পোন্ধৰত স্কুল ছটোৱা সময়ত মই আহি মই তাৰে পৰা চকীদাৰকৈ হাৰমনিয়ামটো উলিয়াই মই গান ডাৱাজ কৰোঁ সেইটো মোৰ আচল ক্লাছ সেইটো ক্লাছ মোৰ সেইটো ক্লাছ আগ আগদিনা যিখিনি হেৰি কৰে ক্লাছত শিকাইছোঁ মতিলাল দাস মতিলাল লাল দাস গিৰিশ দাস নৰহ দেৱঢ় গংগাধৰ দেৱ মিশ্ৰ উত্ত কৃষ্ণ দেৱ মিশ্ৰ এইবিলাক যিখিনি শিকায় মতিলাল দাসে শিকায় সেই সেইখিনি তেওঁ বৰ কাঢ়া খুব আহি ধৰে হাৰমনিয়ামত মই ঠিক কৰি ৰাখিব লাগে সেই তেওঁ যি শিকায় মই হাৰমনিয়ামত অ ৰে মূৰা ৰে হ রেম রে হেমুর জগজন কারণ কারণ হৌ রে হে একদিন শেখেছি মানে ঠিক করেছিলো সে মোট একদম সুন্দর অসমৰ বিভিন্ন শিল্পীয়ে তৰালি শৰ্মাৰ কাৰণে গানৰ কিবা সুৰ কৰিছে নেকি ছোৱালীৰ কাৰণে আপোনাৰ যদি পাহৰিছে সেইটো নাইবা কৰিব নেকি নতুনকে আমি আকৌ পালালাল ঘোষা প্ৰভাত সময় প্ৰসংগলৈ যাওঁ আপুনি পালালাল ঘোষক কোনদিনাখন লগ পালে যদিও আপুনি দেখা নাই আপুনি প্ৰায়ে কয় যে পালাল ঘোষক মই সেইদিনাখন লগ পালোঁ এইখিনিলৈকে পানীত তিতি যেতিয়া ৰেডিঅ' শুনিছিল আপুনি তেতিয়া আপুনি লগ পালোঁ বুলি কৈছে মানে ক'ত আন ক'ত লগ পালোঁ অকণমান আপুনি ক'ব নেকি কথা তাৰমানে পানালাল ঘোষৰ বাহিৰ শুনিবলৈ মোৰ মই আগতে কৈছোঁ অলপ অহংকাৰ অহংকাৰ হৈছিল অহংকাৰ ক'ব গৈ আছিলোঁ গংগাধ কোন শ্ৰেণীত তেতিয়া আপুনি

তেওঁৰ বাহিটো বৃহৎ আকাৰ ডাঙৰ বাহিও আপোনাক সেইখিনি কথা মানে গম পাম আমি আপোনাক আন এটা প্ৰসংগলৈ মই লৈ মানে হেৰি কৰিছোঁ ঘূৰি আহিম আকৌ আপুনি ৰেণু শৰ্মাক চিনি পায় কি হয় আপোনাক মোৰ স্ত্ৰী হয় আপোনাৰ বিষয়ে কি তেখেতে ভাবে কি ক'ব খোজে জানে নেকি আপুনি আপুনি শুনকচোন আপোনাৰ পত্নী ৰেণু শৰ্মা তেখেত এগৰাকী নিজেও ভাল শিল্পী আৰু আপোনাৰ লগত বিয়া হোৱাৰ পিছত সেই শিল্পী ৰেণু শৰ্মাই শিল্পী প্ৰভাত শৰ্মাৰ লগত নিজকে চামিল কৰি দিলে হয়নে আপুনি শুনকচোন আপোনাৰ পত্নী ৰেণু শৰ্মাই আপোনাৰ সন্দৰ্ভত কি কয় প্ৰভাত শৰ্মা মোৰ কাৰণে তেওঁ নহ'লে মই চলিব নোৱাৰো আৰু মই নহ'লে তেওঁ চলিব নোৱাৰে কেতিয়াবা বাঢ়ি বজাই থাকে তিনি চাৰি ঘণ্টামান কণ্টিনিউ বজায় ভাত খাব মাতিলেও উঠি নাযায় আৰু তেওঁ সদায় বা মই বাঢ়ি বজালে হেৰি কৰিব দিয়ে টানপোৰা বজাব দিয়ে টানপোৰা বজাই থাকোঁ তাৰ তাৰপিছতে কয় হেৰি ৰবা ৰ'বা যাব নালাগে আৰু দুমিনিট চাই তেতিয়া আমাৰ হেৰি নাছিল ষ্ট'ভ নাছিল গেছ ষ্ট'ভ গেছ ষ্ট'ভত যেতিয়া ভাত বনাওঁ কেতিয়াবা ভাত দৈ যায় খোৱা নহয় আৰু সেনেকৈ চলি আছোঁ তেওঁৰ বাহিৰ শুনি নুশুনিলে ভাল নালাগে গতিকে সেই হিচাপত যেতিয়া ভাবিলোঁ কিয় সংগীতটো খুব ভাল ভাল বস্তু আৰু সেইকাৰণে মই তেওঁক খুব প্ৰাধান্য দিলোঁ দ্বিতীয়ৰ লগত সদায় সেনেকৈ থাকোঁ সংগীতৰ লগতে তাৰপিছতে মাজনী ডাঙৰ হ'ল সদায় হাৰমনিয়ামখন লৈ থাকে যেতিয়া হেৰি হয় হাৰমনিয়ামখন লৈ বহে আৰু খুব খুব মনোযোগ দি কৰে সিহঁতকে অলপ ডাঙৰ ফোন কৰি সেনেকৈ ডাঙৰ কৰিলোঁ সিহঁতক আৰু কেতিয়াবা স্কুলত থ'ব যাব হ'লে কয় কি হেৰি হেৰি আজি বৰষুণ দিছে যোৱা তুমি যাব নালাগে সিহঁতে স্কুলত বোলো ইহঁতক বৰষুণ দিলেওতো যাব লাগে এ নালাগে যোৱা তেওঁ দুৱাৰ ঘৰ মাৰি বাঢ়িব যাই থাকে সিহঁতক থ'ব নাযায় মই আৰু সিহঁতক লৈ আৰু থৈ আহোঁ বৰষুণত এফালে বেগ একফালে জোতাত বেগ হাতত লৈ সেনেকৈ যাওঁ যাই থৈ আহোঁ তাৰপিছতে এনেকৈ চলিয়ে আছোঁ আৰু গতিকে সংগীতটো যে ভাল বস্তু সেইটো মই আগৰপৰাই ভাল পাইছিলোঁ কাৰণ মোৰ দেউতাও খুব সংগীত প্ৰিয় আছিল নাটক কৰিছিল গতিকে তেওঁৰ লগতহেনে থাকি মই জীৱন চলাই আছোঁ আজিলৈকে গতিকে মই ঈশ্বৰৰ ওচৰত কামনা কৰোঁ তেওঁ দীৰ্ঘ হওক সেই লৈ ৰাইজক প্ৰণাম কৰিছোঁ ৰেণু শৰ্মা আপোনাৰ পত্নী আপুনি শুনিলে আপোনাৰ কেনেকুৱা লাগিছে মই নুশুধো কাৰণ ঠিক আপুনি কেনেকুৱা লাগিছে ক'বলৈও অলপ দিগদাৰ হ'ব এইটো প্ৰকাশ কৰিব নোৱাৰা ধৰণৰ এটা হেৰি আপোনাক মই এটা প্ৰশ্নই সুধো খুব চমুকৈ যে আপোনাৰ বিয়া কেনেকৈ হৈছিল আকৌ আমি মই বিয়াৰ কাৰণে বিয়াৰ কাৰণে মোক এজন মানুহে গাঁৱৰ মোক এটা প্ৰস্তাৱ দিছিল সেই প্ৰস্তাৱটো প্ৰায় এলাও হোৱাৰ নিচিনা হৈছিল তাৰপিছত এজন মোৰ বন্ধুৱে গুৱাহাটীতে মোক তেওঁ বিৰুদ্ধে অলপমান অলপ ভাল নক'লে মোৰ মনটো ভাল নালাগে মোৰ তাৰপিছত পুৰুষোত্তম দাস মোৰ গাৰ্জেনৰ নিচিনা আছিল তেতিয়া মই ৰেডিঅ'ত আছিলোঁ এতিয়া পুৰুষোত্তম পাব্লিচিটিত আছিলোঁ পুৰুষোত্তম দাসক ক'লো যে কথাটো ভাল নহ'ব যে তথাপিও আমি ওলাইছোঁ যে কালি যাওঁ বোলা চাই আহোঁ যাই এই ছোৱালীটোৰ যিটো গাৰ্জেন নিজৰ গাৰ্জেন নহয় এনে সম্বন্ধীয় মানুহ তেওঁক বুজাই পৰিচন্দ্ৰম দাসে ক'লে পৰিচন্দ্ৰম দাসে তাত ৰাতি থাকিলে আমি থাকিলোঁ তেওঁ না কৰিলে আৰু যদি আমাক সেই খবৰটো দিছিলে তেওঁ না খং উঠিল কথাটো শুনি যে এইটো হ'ব নোৱাৰে ময়োতো জনা নাছিলোঁ তাৰপাছত তাৰে ওচৰৰে এখুটি ভাল ঠাইত এজন মানুহ বহুত ডাঙৰ মানুহ তেওঁ তেওঁ কৈছোঁ যে এইটো কৰিব নালাগে নহয় কাৰণ প্ৰভাতৰ কাৰণে মই ছোৱালী চাই থৈ দিছোঁ চাই থৈ দিছোঁ গতিকে প্ৰভাতে তাতে যাই ছোৱালীটো চাই আহক বেলভৰ তাতে আমি গাড়ীখন লৈ গ'লোঁ আৰু তাত যাই খুব ভাল লাগে তেওঁৰ ছোৱালীৰ ধেনুৰ দেউতাকক লগ পালোঁ তেওঁ নিজে শিল্পী মানুহ লাগে এনেকৈ এনেকৈ হ'ল আৰু আকৌ আমি ঘূৰি গৈছোঁ পানলাল ঘোষৰ সেইখিনিলৈ আপোনাৰ যেতিয়া অহংকাৰ হৈছিলে খুব মানে আপুনি কোৱা ভাষাত যে মই আপুনি মোক সেই সময়ত কোৱা মতে কৈছিলে তামাম হিট আৰু মই মানে জুবিন টাইপ বুলি কৈছিলোঁ আপুনি জুবিন টাইপ হিট তেতিয়া গতিকে মোৰ মনটোত একদম অহংকাৰ অহংকাৰ মই একেদিনাই ভাঙি গ'ল যেতিয়া পানলালৰ গৈছোঁ বাঁহী শুনিলোঁ ৰেডিঅ'ত মই তেতিয়া গম পালোঁ যে মই কিমান মূৰ্খ কিমান মই নাজানো এইখিনি কথা আপুনি কৈছিলোঁ খুব চমুকে আপুনি ক'ব নেকি আৰু কাৰণ আপোনাৰ আমি চিনেমালৈ যাব লাগিব ভ্ৰাম্যমান থিয়েটাৰ বহুত আছে আপোনাৰ বিশেষ সুধিবলগীয়া তাৰমানে মই সেনে অহংখা ধৰি থাকিলোঁ গঙ্গাধর দিব্য মিশ্রাই মোকাখানি কথা কিন্তু বাইট এনে এনে বস্তু খুব বস্তু বলি ভাবিছে কিন্তু এজন মানুষে বহুত সাধনা করে এই করেছে ক্লাসিক্যাল মিউজিক আজি ন্যাশনেল প্রোগ্রাম দিল্লিরপরা হবো শনিবার তুমি এই প্রোগ্রামট শুনব লাগে মানুষজনের নাম পান্নারল ঘোষ এবং বহুত বছর সাধনা করে এই ক্লাসিক্যাল বাহিত অনেক ডর আকার তেখেতে মোৰ তথাপিও বিশ্বাস নহয় যে এই কি কি ডাঙৰ ডাক বজাব আৰু মোতকৈ কোনে বজাব মই বৰপেটাখনে পিতিথিৱী বুলি ভাবিছোঁ তেতিয়া তাৰপিছত মই গ'লোঁ যাই সখী পিনো সুখী আমাৰ গাঁৱৰে অনন্ত মাহাজনৰ তাতে বাঁহীটো শুনিয়ে মই পাগল হৈ গ'লোঁ পূৰ্ব কল্যাণ ডাক বজাইছিল যাব শুনি মোৰ একেবাৰে দুখ লাগি ভাগৰ লাগি জ্বৰ উঠিছে তেতিয়া ঘামাইছে মোক তাৰপৰা আহি ছয় সাতদিনমান মই একো খাব নোৱাৰোঁ আইয়ে মোক ধৰাই পেলালে আইয়ে ভালকৈ মই কথাবিলাক কৰোঁ তেতিয়া ক'লে তই ভাল গুৰু এটা পাবি তই কৰিলো এনে এনে বহুত হেৰি হৈছিলে পাণ্ডাল ঘোঁচ মানে সেই ঘটনাটোৰ পৰা সেই ঘটনাটোৰ আপোনাৰ আৰম্ভণি আপোনাৰ বৰ্তমানৰ আপুনি জন নহয় জানো আমি আকৌ ঘূৰি আহিম আপোনাৰ চিনেমা আছে ভ্ৰাম্যমান আছে আপোনাৰ আপোনাতকৈ সৰু আপোনাৰ কনিষ্ঠ ভাতৃ লেখীয়া আৰু আপোনাৰ বন্ধু ভাতৃ আড্ডা মৰাৰ লওক ফাংচন কৰাৰ লগ এজন মানুহ অসমৰ বিশিষ্ট সংগীতজ্ঞ সংগীত পৰিচালক আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ অৱসৰপ্ৰাপ্ত কেন্দ্ৰৰ সঞ্চালক আৰু চিৰসেউজ মানে কেতিয়াও বুঢ়া নোহোৱা মানুহ এজন এভাৰগ্ৰীণ অৱনী ৰঞ্জন পাঠক তেখেতে আপোনাৰ সম্পৰ্কে কি কয় শুনো আহক মই আচলতে খুব সৰুৰ পৰাই পাইছোঁ আৰু মই ক্লাছ ছিক্সত যেতিয়া পঢ়িছিলোঁ প্ৰভাদাক মঞ্চত বাঢ়িব যোৱা দেখিছিলোঁ একেলগে বাৰজনমান প্ৰভাদাৰ সংগী বাঢ়ি বজাইছিল আৰু সেই সুন্দৰ অনুষ্ঠানটোত প্ৰভাদাক ভূপেন দাই যে সাৱটি ধৰিছিল সেই দৃশ্যটো মোৰ চকুৰ আগত এতিয়া বাঢ়ি থাকে ইমান সুন্দৰ আৰু আপ্লুত হৈ গৈছিল ভূপেন দাই প্ৰভাদাৰ সেই বাঢ়ি শুনি বাৰজন একেলগে যেনেকৈ বগা পাইজামা কুৰ্তা পিন্ধি বাঁহীলৈ তেওঁলোকে গাঁৱৰ ল'ৰা গাঁৱে গাঁৱে বন্তি জ্বলাই যাওঁ আমি জ্যোতিপ্ৰসাদ আগৰাৰ লাৰে বিখ্যাত গানটোৰ সুৰত মুখৰিত হৈ গৈছিল সেই অনুষ্ঠানটো আৰু মই তেতিয়া ক্লাছ ছিক্সৰ ল'ৰা আমি চাই আছিলোঁ আৰু প্ৰভাদ দাক মঞ্চত ভূপেন দাই উঠি সাৱটি ধৰিছিল আৰু মই ভাবোঁ ভূপেন দাক সেইদাই প্ৰভাদাৰ সৈতে এটা সান্নিধ্য হৈছিল নেকি আৰু তাৰপিছত ভূপেন দাই প্ৰভাদ দাক তেখেতৰ লগত বাঁহী সংগতকাৰী হিচাপেও বিভিন্ন মঞ্চত লৈ ফুৰিছিল দ্বিতীয় কথা হৈছে কি প্ৰভাত দাস মই বহু ধৰণে পাইছোঁ মই ডাঙৰ হওঁতে কলেজৰ পিছত যেতিয়া মই পঢ়োঁ তেতিয়া মোৰ সৌভাগ্য হৈছিলে মই খগেন মহন্তৰ লগত খগেনদাৰ লগত গীতাৰ বজাইছিলোঁ আৰু তেতিয়া প্ৰভাত দাস খগেনদাৰ লগত বাহি সংগত কৰিছিলে আৰু তেনেকুৱা এটা পৰিৱেশৰ মাজত ইমান এটা সুন্দৰ ৰসাল খগেন দাক যে কি আচৰিত আৰু ইমান প্ৰতিভাশালী ইমান গুণী শিল্পী সকলো ক্ষেত্ৰতেই অসমীয়া কলা সাহিত্য সংস্কৃতি প্রভা মানে গার মানে রক্ত প্রবাহত প্রবাহিত হয়ে আছে আর একজন অনেস্টি প্রভাতদার মানিব লাগবে প্রভাত দাক মানে আক্রিয়া পাইছিল আকাশবাণীত আমি যুবপাণী করতে আকাক দা আকাশবাণীর এগারী শিল্পী আর ইমান জনপ্রিয় শিল্পী আছিল প্রভাত দা আমি রেডিওলে গলে প্রভাত পিছে পিছে যাও কেতা প্রভাদাক বিভিন্ন সহায় বিচার তখন বাহির সুর বিচার আৰু খুব ভাল লাগে আৰু প্ৰভাদ দাসে ইমান কপাৰ্টিভ সকলৰ লগতে যিটোতে প্ৰভাত দাক বিভি ধৰ বিভিন্ন ধৰণে পোৱাৰ পিছত প্ৰভাদ দাত এটা গুণ এটা নহয় বহু গুণেই আছে আৰু সকলো গুণেই মোৰ খুব প্ৰিয় ডিচেঞ্চি যি সুন্দৰ আৰু ৰসাল ব্যক্তিত্বৰ শিল্পী এগৰাকী প্ৰকৃত অৰ্থত্ব আৰু প্ৰভাদাৰ ওচৰলৈ আমি যাওঁ এটা কাৰণত প্ৰভাতাৰ ওচৰলৈ গ'লে এটা সুগন্ধি পামাডাক খুব চেণ্ট সার্টত মানে ইমান আহে হয় আৰু সেইটোৱেই দাক মানে খুব আকৃষ্ট কৰিছে খুব সাংঘাতিক মোৰ শ্ৰদ্ধাশীল এগৰাকী বিশিষ্ট অসম ভাৰতৰ শিল্পী আপোনাৰ ভাতৃ সম বন্ধু সহকৰ্মী কি কলে আপুনি শুনিলে আকৌ আমি পাল্লাল ঘোষণা ঘুরে গলো ঘোষৰ সেই বাঁহী শুনাৰ দিনৰ পৰা আজিৰ দিনলৈকে আপোনাৰ যি মানে দৌৰ সংগীতৰ দৌৰ জীৱনৰ দৌৰ এই সম্পৰ্কে যদি পাতোঁ আমাক ঘণ্টাৰ পিছত ঘণ্টা লাগিব কেইবা সপ্তাহো লাগিব শেষ নহ'ব আমি পোনপটীয়াকৈ চিনেমালৈ গৈছোঁ এই বৰগীতৰ প্ৰভাত শৰ্মা বৰগীতৰ কাণ্ডাৰী কামৰূপ লোকগীতৰ ওজা দেৱগান্ধাৰৰ কাণ্ডাৰী এই প্ৰভাত শৰ্মা আৰু সন্তানৰ প্ৰভাত শৰ্মা সন্তান চিনেমা আহাচোন আহা কাষতে বহা কেনেকৈ সম্ভৱ হাউ কেন ইট পচিবল এই দুইটা বস্তু কেনেকৈ সম্ভৱ আপুনি ক'ৰ পৰা আহি ক'ত তাৰমানে চিনেমাত যিটো চিন সেই চিনটোৰ কথাটো ডাইৰেক্টৰে কৈ দিয়ে হয় ডাইৰেক্টৰে কৈ দিয়াৰ পাছত এখন ছবি আহে হয় এই ছবিখনতে আঁকি লওঁ মই কি সুৰ হ'ব কেনেধৰণৰ সুৰ হ'ব আপুনি এই সন্তান চিনেমাৰ এই সংগীত কৰাৰ সময়ত সুৰ কৰাৰ সময়ত শেষতো আপুনি পশ্চিমীয়া সংস্কৃতি বা কেবাৰে এইবিলাক দেখিছিল নে শুনিছিল নে চাইছিল নে বাৰু নে আপোনাৰ নহয় এইবিলাক এনে দুই এখন চিনেমা দুই এখন চাইছিলো সেনেকে সেনেকে এটা অনুমান কৰিছিলো এটা সুৰ শুনি কল্পনা ক্লাব এটাত বা হেৰি এটাত থাকিলে মানে কেনেকুৱা আপোনাৰ চিনেমা সম্ভৱতঃ তেৰ চৈধ্যখনমান চিনেমাত আপুনি আপুনি গীতো গাইছে আপোনাক ক'ব মন গৈছে কিন্তু সময়টো এটা খুব ডাঙৰ হেৰি আপোনাৰ চৈধ্যখনমান চিনেমা তাৰপিছত একেবাৰে শেষৰখন মই ভাবো কদম তলে কৃষ্ণ সংগীত পৰিচালনা আৰু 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 কি কি চিনেমা আছিলে আপোনাৰ

মানে ব্লেক মানিৰ পৰা কদমতলে কৃষ্ণ নাচলকে প্ৰায় চৈধ্যখনমান চিনেমাৰ সংগীতৰ সৈতে জড়িত বাকীটো ধাৰাবাহিক বা নাটক এইবিলাকতো নকলোৱেই আৰু ভ্ৰাম্যমান থিয়েটাৰ আপুনি কেইবাখনো আছিলে পূৰ্বজ্যোতি মুকুন্দ ইত্যাদি ইত্যাদি আপোনাৰ মনত আছেনে কি কি থিয়েটাৰত আপোনাৰ সংগীতৰ সৈতে জড়িত আছিলে নটৰাজতো আছিলে তেৰ বছৰ আছিলে আৰু অসমকুন্দত আছিল ভাগ্যদেবীত আছে আজকে অবশ্যই অনুমান সলনি হয়ে গেল আজিকালি বহু ক্ষেত্রে মানে সকলো ক্ষেত্রে নক বহু ক্ষেত্রে আজকে নাটকবিল সিনেমা সিনেমা সিনেমাবিল নাটক নাটক কিনা এটা হয়তো সময়ের কারণে ভাল বেয়া পিছর কথা তারপর আপনার এই সিনেমার সংগীত রেডিওর সংগীত ধারাবাহিকর সংগীত নাটকর সংগীত এই মানে হেৰিখিনি বেলে বেলে সকোতকে ধৰক আপনার সিনেমাত সংগীত পরিচালনা করে ভম্যমা থিয়েটাৰত সংগীত পৰিচালনা কৰি নাটকত সংগীত পৰিচালনা কৰি সকলোতে আমি সংগীত পৰিচলনা কৰিছে ৰেডিঅ'টো কৰিছে সকলোতকৈ বেছি ভাল সংগীত পৰিচালনা কৰি মানে ক'ত ভাল লাগে সেই প্ৰশ্নটোৰ উত্তৰ আমি ল'ম তাৰ আগতে আপুনি শুনক আপোনাৰ বিষয়ে আপোনাৰ অ' এছ ডিয়ে কি কয় আপোনাৰ পাৰ্চনেল ছেক্ৰেটেৰী আপুনি নাজানে যে আপোনাৰ এগৰাকী পাৰ্চনেল প্ৰাইভেট ছেক্ৰেটেৰী আছে যেতিকে আজিৰ শিল্পীসকলৰ থাকে আপুনি গম নোপোৱাকৈ বছৰৰ পিছত বছৰ ধৰি আপোনাৰ অফিচাৰ ইন স্পেচিয়েল ডিউটি বিশেষ কৰ্তব্যটোৰ বিষয়ে বুলি আমি কওঁ যে আন অফিচিয়েল অনানুষ্ঠানিকভাৱে তেখেত আপোনাৰ খোলখালি কাম ছেক্ৰেটেৰী কাম অ' এছ ডি কাম ষ্টুডেণ্ট হয় হয় হয়নে হয় যাক আপুনি কি বুলি মাতে আৰু আছে আছে আদৌ আদৌ মাকন মিশ্ৰ ভাৰতীয় শাস্ত্ৰীয় সংগীতৰ এগৰাকী শিক্ষক গুৰু আৰু খুব আপোনালোকৰ ঘৰখনে আচলতে হেৰি আৰু তেখেতে আপোনাক কি বুলি ভাবে ভালেই পায় নে বেয়া পায় আপোনাকনো কেনেকৈ ভাবে চাওঁ আহক শুনো আহক প্ৰভাত শৰ্মা মোৰ ভিন্দেউ মই ইয়াত বহুত দিনৰ পৰা আছোঁ তেওঁ ৰাতিপুৱা শুই উঠিয়ে প্ৰথমতে মোক ক'ব আদৌ আজি ব্ৰেকফাষ্টত মই ব্ৰেড তেনেকুৱাকৈ ট'ষ্ট বা ৰুটি বা ভাল চব্জি আলু পিটিকা তেনেকুৱাকৈ কৈ দিয়ে আৰু সেই হিচাপতে মই ৰাতিপুৱা শুই উঠিয়ে মুখখন ধুৱে প্ৰথমতে মই তেওঁৰ কামটো কৰোঁ তাৰপিছত কয় দুপৰীয়া ভাত সাঁজ কিন্তু খুব ভালকৈ লাগিব একদম ধুনীয়া চব্জি এটা মাছ খালে মাছৰ চবজি কেনেকৈ টেঙাৰ আঞ্জা খুব খাই ভাল পায় টেঙাকণ বনাবলৈ কয় চব্জি বনাবলৈ কয় দাইল বনাবলৈ কয় তেনেকুৱাকৈ কৈ দিয়ে আৰু সেইমতে মই কৰি দিওঁ আৰু আগতে বহুদিন আগতে মোক কৈছিলে মানে ভাল চিনেমা আহিলে চিনেমা চাবলৈ নিছিলে তাৰপিছত ৰাতিপুৱা শুই উঠি মোক চাৰে তিনিটা চাৰিটাতে মাতি দিয়ে যে ৰাতিয়ে কৈ থ'ব মই তোক ৰাতিপুৱাই মাতি দিম তই টানপোৰাটো দিব লাগিব মই বাঢ়িব যাম সেই হিচাপত মই উঠি মুখখন ধুৱাই কেনেবাকৈ টান পোৰাটো দি থাকোঁ কিন্তু টোপনি আহে টোপনি আহিব খুজি লওঁ এই তোৰ টোপনি লাগিছে নেকি বোলো নাই নাই লগা নাই মই এনেই মানে তেনেকুৱা লাগিছে আহিবলৈ টান পোৰা দিওঁ হাৰমনিয়াম দিওঁ বাঁহীত চিৰিজ মাৰি দিছিলোঁ এইবিলাক বহুত কাম কৰি দিওঁ ঘৰুৱা হিচাপত মানে তেওঁক মানে স্কুব শ্ৰদ্ধা কৰোঁ যদিও ভিনদেউ ভিনদেউ খোল হালে কিন্তু মই দেউতাৰ নিচিনা মানো তেওঁ মোৰ গুৰু মাকন মিশ্ৰ আপোনাৰ আপোনাৰ খোলশালী ছেক্ৰেটেৰী হয়নে আপোনাৰতো চব কাম চাই আপুনি ক'ত যাব কি কৰিব আমি আকৌ চিনেমা চিনেমাৰ জগতেলৈ ঘূৰি যাওঁ ভ্ৰাম্যমানৰ জগতেলৈ যাওঁ আপোনাক এটা মই প্ৰশ্ন কৰিছিলোঁ যে ৰেডিঅ'ত সংগীত পৰিচালনা কৰা চিনেমাত সংগীত পৰিচালনা কৰা ভ্ৰাম্যমান থিয়েটাৰত চিনেমা সংগীত পৰিচালনা কৰা এম এছ আৰত সংগীত পৰিচালনা কৰা এই গোটেইখিনিৰ ভিতৰত আপুনি আটাইতকৈ বেছি কোনটো ভাল পায় এইটো ক'বলৈ টান ক'বলৈ টান কাম ক'বলৈ টান কিয় যিকেইটা চাবজেক্ট ক'লে আপুনি প্ৰত্যেকটোৰে বেলেগ বেলেগ ধৰণৰ আৰু প্ৰত্যেকটোৰে আকৌ এটা নিজস্ব খলি আছে তাৰ ভিতৰত চিনেমাই হওক থিয়েটাৰে হওক হেৰিয়ে হওক এটা সেই সেইমতে হয় এইটো ক'বলৈ টান যে এইটো ভাল নহয় এইটো যেতিয়া আৰম্ভ কৰিব সেইটো ভাল হয় এইটো আৰম্ভ কৰিব সেইটো হওক ভাল চিন্তাৰ মাজেৰে কৰিলে এইটো কৃতকাৰ্য হ'ব আৰু ভাল হ'ব এই আপোনাৰ এজাৰফুলা দেখি বেজাৰ কিয় কৰক হেমেন হাজৰিকাই লিখা গীত এই গীতটো আপুনি সুৰ কৰিছিলে এইটো বহুত দিন আগত সুৰ এজাৰফুলা দেখি বেজাৰ কিয় কৰক গীতটো হেমেন হাজৰিকাই দিছিল আৰু এটা সেই তাৰে লগত আৰু এটা গীত দিছিল মোক লোকগীত কাণ্ডে এই দুটা গীত মোক ৰেডিঅ'ৰ কাৰণে সুৰ কৰিছিলে মানে খগেন্দ্ৰাৰ কাৰণে নহয়

আপোনাৰ পৰে আপুনি যথেষ্ট ছাত্ৰ আৰু ছাত্ৰী আপোনাৰ আছে মানে আপোনাৰ ধৰক পা পইচা দিয়াক লৈ পেলাই কোনো ধৰণৰ কথা নাই আপোনাৰ এজন ছাত্ৰ এতিয়া অসমৰ হৈ থকা নাই ভাৰতৰ পৰিধি পাৰ হৈ পৃথিৱীৰ শিল্পী হৈ গ'ল মানে পৃথিৱীৰ দিহিঙে টিপাঙে তেওঁ ঘূৰি ফুৰে অৰঙে দৰঙে তেওঁ বাঁহী বজাই ফুৰে এবাৰ তেওঁ আমালৈ ফোন কৰিছিলে যে পৃথিৱীৰ সীমাত আছে য'ত আমি দিগন্ত দিগ্বলয় বুলি কওঁ ইয়াৰ পিছত আৰু পৃথিৱীখন নাই নাৱৰ মাজত নাম নক'লেও আপুনি নিশ্চয় গম পাইছে দীপক শৰ্মা অসমৰ ভাৰতবৰ্ষৰ এগৰাকী আগশাৰীৰ বাঁহীবাদক সংগীত পৰিচালক সুৰকাৰ আৰু তেখেতে নিজেও কয় যে আটাইতকৈ বেছি ভাল পায় চিনাকি দি প্ৰভাত শৰ্মাৰ শিষ্য হিচাপে এইটো এটা প্ৰথম পৰিচয় আপোনাৰ বিষয়ে দীপক শৰ্মাই কি কয় আৰু আপোনাৰ বাঁহীটোত দীপক শৰ্মাই কেনেকৈ সুৰৰ মূৰচলাত তুলিব খোজে আহক অলপ চাওঁ আৰু শুনো মই যেতিয়া গাঁৱৰ পৰা এইট্টি ফ'ৰত মেট্ৰিক পাছ কৰি গুৱাহাটীলৈ আহোঁ আৰু তাৰপিছতে অম্বিয়াগিৰ নগৰত থাকি মই প্ৰথম এজন এনেকুৱা মানুহক লগ পাওঁ আৰু তেওঁৱে হৈছে মোৰ গুৰু প্ৰভাত শৰ্মা ছাৰ আৰু গুৰু হিচাপে আমাৰ ছাৰ অকল মোৰ গুৰু নহয় মোৰ পিতৃ মই বাহিৰত তাৰ পিছৰ চোৱাত মই বহুত ঘূৰিছোঁ কিন্তু ছাৰৰ যিখিনি কথা ছাৰে যে মোক শিকালে যে এজন সংগীতজ্ঞ হ'বলৈ বা সংগীত শিকিবলৈ মানুহৰ শিকাৰ উপৰিও সৰলতা বিনয় এইবিলাক মোৰ পিতৃস্বৰূপ প্রভা শর্মা ছাৰে মোক শিকাইছে তাতকৈ ডাঙৰ কথা যে আজি মই যিটো মোৰ যিটো অস্তিত্ব এই অস্তিত্বৰ মূলতে হৈছে মূর পিতৃতুল্য এই ছাৰ কাৰণ মোৰ জীৱনৰ আৰম্ভণিৰ পৰাই ৰবীন্দ্ৰ রবীন্দ্র এডমিশ্যন এডমিশন তাৰে ছাৰৰ তাতে মই প্ৰথম শিকোঁ ছাৰে মোক প্রথম বাহির সারেগামা শিকাইছিলে আৰু ছাৰে এদিন মোক এই গুৰুৱে মোক ক'লে যে নহয় বাপু তুমি কেলকাতালৈ যাব লাগিব তোমাৰ বহুত উজ্জ্বল ভৱিষ্যত আছে আৰু ছাৰৰ সেই কথাখিনিয়ে মোৰ জীৱনৰ গতিয়ে সলনি কৰি দিছে গতিকে এইজন পিতৃস্বৰূপ মোৰ গুৰু মই কেতিয়াও পাহৰিব নোৱাৰিম আৰু মোৰ জীৱনৰ প্ৰতি কহে কুষে তেওঁৰ মৰম চেনেহ আশীষ চব লাগি আছে গতিকে প্ৰভাত শৰ্মা ছাৰৰ এই যিটো মৰম তেওঁৰ বাহিটোকে তেখেতৰ বাহিটোকে লৈ মই এটা ফুল বজাইছোঁ ছাৰৰ এই বাঁহী চি স্কেলৰ বাঁহীটো মই অকণমান বজাই দিছোঁ তেওঁক শ্ৰদ্ধাঞ্জলি জনায় আপুনি বাঁহীটোৰেই সমাজখন জিকিলে জিনিলে অসমখন জিনিলে ভাৰতবৰ্ষৰ অৰঙে তেৰঙে গ'ল আপোনাৰ শিষ্যই অসম ভাৰতবৰ্ষৰ পাৰ সেইটো পৃথিৱীৰ দিগবিজয় কৰিবলৈ গৈ আছে আপোনাৰ মনটো নিশ্চয় ভাল লাগিব এইটো প্ৰশ্নটোৱে আচলতে ভুল হয় নহয় আৰু শিষ্য যেতিয়া গুৰুতকৈ আগবাঢ়ি যায় তেতিয়া আটাইতকৈ আনন্দ কিন্তু শিষ্যই পায় যেনেকৈ সন্তান যেতিয়া পিতৃ মাতৃকে আগবাঢ়ি যায় তেতিয়া আটাইতকৈ আনন্দ মানে এইটোক কোৱা হয় মধুৰ পৰাজয় হয়নে আপোনাৰ যিটো আপোনাৰ তৰালি শৰ্মাৰ ক্ষেত্ৰত হৈছে আপোনাৰ ছোৱালী আৰু দেপক শৰ্মা আপোনাৰ শিষ্য আপোনাৰ গানৰ কথা পাতি আছিলোঁ আমি এজাৰ ফুলা দেখি বেজাৰ কিয় কৰ তাৰপিছত আহিলে আমাৰ কুঁহিপাত যেন কোমল কোমল মানে ব্যাখ্যা কৰিবলৈ এটা সময় আমাৰ নহ'ব কাৰণ আমাৰ এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত আমি শেষ কৰিব লাগে মানে এই নিৰ্দিষ্ট এই এই সমস্যাৰ ভিতৰত এঘণ্টা বা পঞ্চল্লিছ মিনিটৰ ভিতৰত আপোনাৰ দৰে প্ৰভাত শৰ্মাৰ দৰে এজন বৰেণ্য ব্যক্তিক লগত আলোচনা কৰিবলৈ যোৱাটো আছিলে ভুৰুকাত হাতী ভৰা লেখীয়া হয় আৰু আপোনাৰ দৰে বৰেণ্য ব্যক্তিৰ লগত এই ধৰণে সাক্ষাৎ ল'ব পৰা যোগ্যতা অৰ্হতা আছে বুলিও মই নিজকে নাভাবোঁ তথাপি যিমানখিনি পৰা যায় মই আপোনাক ঠিক ভুৰুকাত হাতী ভৰাবলৈকে মানে হেৰি কৰিছোঁ চেষ্টা কৰিছোঁ আপোনাৰ কুঁহিপাত যেন কোমল কোমল তাৰপিছত সৰু সৰু লাহিকৈ বকুল হয়নে তাৰপিছত আহিলে আপুনি নীলিমা খাতুনে গান গান এটা গাইছিলে আপোনাৰ খুব হেৰি দিন দিন নদী নিৰ্মলা বৰদলৈ লিখা এইবিলাক গান অসমৰ ৰাইজে শুনি থাকে হয়তো বহুতে গম পোৱা নাছিল যে সেই গানৰ সুৰকাৰ্জন আপুনিয়ে বুলি আপোনাক মই এতিয়া আমি ঠিক আহি আহি যেনেকৈ ভ্ৰাম্যমান থিয়েটাৰত কয় যে আহি আহি আমি নাটকৰ শেষ দিশত উপনীত হৈছোঁ তেনেকৈ আজিৰ এই সাক্ষাৎ প্ৰসংগৰ আহি আহে আমি অন্তিম ক্ষণত উপস্থিত হৈছোঁ সুধিবলৈ বহুত থাকি গ'ল আৰু আৰু যদিও দহ ঘণ্টাও সুধোঁ বিছ ঘণ্টাও সুধোঁ আকৌ থাকিয়ে যাব কাৰণ যা যাৰ ব্যক্তিত্ব মহাসাগৰৰ দৰে তাক আমি এটা জুৰিৰ মাজত কেনেকৈ মানে শেষ কৰিম আপোনাক মই এটা পোনপটীয়া প্ৰশ্ন কিছুমান হেৰি মই সুধিম আৰু তাৰপিছত আপোনাৰ পৰা আমি অকণমান বাঁহী সুধিম আপুনি যদি বাঁহীটো লৈ লৈ ল'ব পাৰে পোনপটীয়া প্ৰশ্ন কিন্তু আমি সময় নলাব আপোনাৰ প্ৰিয় খাদ্য কি কি খাই ভাল পায় টেঙাৰ আঞ্জা খাই ভাল পাওঁ মাছ টেঙা আপোনাৰ প্ৰিয় ড্ৰেছ কি মুগাৰ ড্ৰেছ ভাল পাওঁ মুগাৰ ড্ৰেছ ভাল প্ৰিয় প্ৰিয় বাদ্য কি বাদ উপ তিনিটা যোৱাৰ ভিতৰত কোনটো বেছি ভাল পায় পাওঁ অকণমান ক'বলৈ দিগদাৰ সেইবিলাকত নহয় জানো প্ৰশ্ন আৰু আপুনি গুৱাহাটীৰ বাহিৰে গুৱাহাটীৰ বাহিৰে ক'ত থাকে ভাল পায় বৰপেটা থাকে বৰপেটা বা গুৱাহাটীত জন্ম নোহোৱাহেঁতেন অসমৰ কোন ঠাইত জন্ম হ'লো আপুনি ভাল পালেহেঁতেন বৰপেটা আৰু গুৱাহাটী নহয় তাৰ বাহিৰে যোৰহাট তেজপুৰ মাজুলী শিলচৰ ডিফু

মানে চাকৰি পোৱাৰ আগৰ এটা জীৱন আপোনাৰ চাকৰি কালচৰ এটা জীৱন অৱসৰৰ পাছৰ এটা জীৱন গতিকে আপোনাৰ দৰে শিল্পী মানে কেৱল যে বাঁহীটোৱেই নাই কেৱল বাঁহীটোৰেই পৃথিৱীখন বা মানুহৰ অন্তৰ জয় কৰিব পৰা মহান শিল্পী কলাগুৰু বিষ্ণুভাই কৈছিল যে পৃথিৱীত তিনিগৰাকী পূৰ্ণাংগ শিল্পী আছে এগৰাকী শ্ৰীকৃষ্ণ আনগৰাকী শংকৰদেৱ আৰু তৃতীয় লিউৰাদ আমি আমি সেই সকলো শিল্পীখিনিও এই তিনিগৰাকী শিল্পীৰ মাজতেই লুকাই থাকে বা সেইটো ট্ৰেণ্ডতে যায় আপোনাৰ পৰা বাঁহী শুনিম বাইখনে আগতে আপোনাক ধন্যবাদ জনাইছোঁ গুৱাহাটী দূৰদৰ্শনৰ তৰফৰ পৰা যে আপুনি আমাৰ মাজত আহিল আমাৰ দৰ্শক শ্ৰোতাসকলক আপোনাৰ সৈতে চিনাকি কৰি দিয়াৰ কোনো দৰকাৰ নাই নতুনকৈ চিনাকি কৰি দিলোঁ এই বয়সতো আপুনি দুৰন্ত তৰুণ টচবজীয়া ডেকা চিৰ সেৱিক দেৱানন্দৰ দৰে হিন্দী চিনেমা আপুনি এনেকেই থাকক সদায় হাঁহি থাকক হোমহাঁহি থাকক সুখী হৈ থাকক সুখ সুখী কেনেকৈ হ'ব লাগে সেই মন্ত্ৰ আমাক শিকাওক আপোনালৈ ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ শ্ৰদ্ধা জনাইছোঁ আৰু আপোনাৰ পৰা আপোনাৰ বাঁহীৰ ফুৰেৰে দৰ্শক শ্ৰোতাসকলৰ মাজৰ পৰা আমি বিদায় ল'ব বিচাৰিছোঁ মানি থলোঁ moscow